রাজ্য সরকারের সর্ববৃহৎ নিযুক্তির অংশরূপে চতুর্থ বর্গর পদর লিখিত পরীক্ষা দি এনেদরে সন্তুষ্ট মনে পরীক্ষা গৃহর পরা উলাই আহিল লক্ষাধিক পরীক্ষার্থী। পরীক্ষা গৃহর পরা উলাই কোনোবাজনে কলে প্রশ্ন কাগজ সহজ আছিল, পড়াবুরেই আহিছিল। ঠিকই আছে, চাও কি হয়, ভালে হয়েছে। নাই নাই, ঠিকই আছে, আর সিস্টেমবোর বহুত ধুনিয়া হয়েছে, ইয়ার বহুত ধুনিয়া হয়েছে। কোনোবাজনের মতে আকো প্রশ্ন কাগজ বড় টান। কিন্তু প্রশ্ন কাকতত থকা কিবা প্রশ্ন আপনার বাৰু মনত আছে নেকি? নিউজ লাইভৰ সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত এনেদৰে দুই এটা প্ৰশ্ন মনত পেলালে পৰীক্ষাৰ্থীয়ে। চতুৰ্থ বৰ্গৰ পদৰ লিখিত পৰীক্ষাত প্ৰশ্ন আহিছিল, ভাৰতৰ প্ৰথম মহাকাশচাৰী কোন আছিল? ভাৰতৰ মহাকাশজনৰ নাম আহিছিলে ৰাকেশ শৰ্মা। এনেকুৱা আহিছিলে, বৰদেউতা একমাত্ৰ পুতেকৰ জীয়েকক কি বুলি কয়, ভাগিন বুলি লিখি থৈছে। তেনেকুৱা কিছুমান প্ৰশ্ন আছিলে, বাকী টাইমটো অলপমান বেছি দিব লাগিছিল। ভারত রত্ন গোপীনাথ বৰদলৈৰ পিছত অসমৰ মুখ্যমন্ত্রী কোন হৈছিল? গোপীনাথ বৰদলৈ পিছত অসমৰ মুখ্যমন্ত্রী কোন হৈছিল সেইটো আহিছে। হিমা দাস কি খেলৰ সৈতে জড়িত? দৌড়ানী হিমা দাস কি মানে ফুটবল নে এনেকে যেন হেৰি কৰে যেন, মানে কোনটো খেল আছিলে প্ৰথমটো? তাই দৌড়ানী আছে। কনকলতা বৰুৱা কি আন্দোলনত শ্বহীদ হৈছিল? কনকলতা বৰুৱা মানে কোনটো আন্দোলনত শ্বহীদ হৈছিলে সেইটো আহিছে। পৃথিৱীৰ বৃহত্তম হ্ৰদটোৰ নাম কি? পৃথিৱীৰ ভিতৰত আটাইতকৈ ডাঙৰ হেৰিখনৰ নাম আহিছিলে, হ্ৰদটোৰ নাম আহিছিলে, হেৰি আহিছে মানে টেলিভিশ্যনৰ ৰঙীন পৰ্দা কেতিয়া হেৰি হৈছিলে, কিমান চনৰ স্থাপন হৈছিলে, এনেকৈ সেনেকুৱা ধৰণৰ প্ৰশ্ন কিছুমান আহিছে। মোগল সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা কোন আছিল? মোগল সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা কোন আছিলে? আৰু এটা আহিছিলে, মোগল সাম্ৰাজ্যৰ শেষ ৰজাজন কোন আছিলে? এইবিলাকে কুৱেশ্যন আহিছে, এইবিলাক যিকেইবিলাক মনত আছে অলপ অলপ, আৰু বাকীকেইটা মনত নাই। আহোম সাম্ৰাজ্যৰ শেষৰজন ৰজা কোন আছিল? প্ৰথমতে আহিছিলে আহোমৰ শেষৰ ৰজাজনৰ নাম, তেনেকুৱা ধৰণৰ আহিছিলে আৰু। এনেধৰণৰে ইংৰাজী, গণিত, সাধাৰণ জ্ঞানকে ধৰি বিভিন্ন প্ৰশ্নৰে আজি অনুষ্ঠিত হ'ল চতুৰ্থ বৰ্গৰ পদৰ লিখিত পৰীক্ষা। ৰিপৰ্ট নিউজ লাইভ।